बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। स্বাগত জানাইছো আৰু সংসদৰ মজিয়াত সংঘটিত অভাৱনীয় ঘটনা এই মুহূৰ্তত সমগ্র দেশকে জোগাৰি গৈছে। সংসদত আজি বিশেষ বৈঠকৰ আয়োজন কৰিছে, 4 বজাত সকলো দল আছে, সকলো ৰাজনৈতিক দলৰ দলপতিসকলক নিমন্ত্ৰণ জনাইছে সদনৰ এই যি নিৰাপত্তা বিঘ্নিত হোৱাৰ বিষয়ে সেই বিষয়টো আলোচনা কৰিব। সংসদৰ অধ্যক্ষই আহ্বান জনাইছে সকলোকে এই বৈঠকলৈ আমন্ত্ৰণ জনাইছে আৰু এই বৈঠকতে এই যি সমগ্ৰ ঘটনাটো কেনেকৈ নিৰাপত্তা বিঘ্নিত হ'বলৈ পালে, কি ধৰণে এই নিৰাপত্তা বিঘ্নিত হ'ল বা ইয়াৰ বাবে কি ব্যৱস্থা লৈছে সকলো বিষয় আলোচনা কৰিব আৰু তেওঁলোকক অৱগত কৰিব। অধ্যক্ষই সমগ্ৰ ঘটনা জনাব আৰু চৰ্চা কৰিব। ইতিমধ্যে সদনত মল্লিকাৰ্জুন খাৰ্গে ভাষণ দিছে কংগ্ৰেছৰ সভাপতি আৰু তেওঁ এই কথাটো তেওঁ সদনৰ মজিয়াত কৈছে যে আমি যি দেশৰ নিৰাপত্তাৰ ক্ষেত্ৰত একত্ৰিত হৈ থাকিম। কিন্তু ইতিমধ্যে কেইবাজনো কংগ্ৰেছৰ নেতাই, বিশেষকৈ তেওঁলোকৰ সাংসদে অধীৰ ৰঞ্জন চৌধুৰীকে ধৰি কেইবাজনো বক্তব্য দিছে নিৰাপত্তাত পূৰ্ণা থকাৰ কথাটোক লৈ চৰকাৰক সমালোচনা কৰিছে। মন্ত্ৰী পীয়ূষ গোৱেল তেওঁ সদনত খন্তেক সময়ৰ পূৰ্বে তেওঁৰ বক্তব্য দাঙি ধৰিছিল আৰু তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছে যে কংগ্ৰেছে অনৰ্থক এইটোক ৰাজনীতি কৰিবলৈ চেষ্টা কৰিছে, এই অভিযোগ কৰিছে আৰু এই সমগ্ৰ বিষয়টো এতিয়া অনুসন্ধানৰ পৰ্যায়ত আছে। সদনৰ নিৰাপত্তা ল'বলগীয়া ব্যৱস্থাসমূহ এই মুহূৰ্তত নিৰাপত্তাত ত্ৰুটি থাকি গ'ল নেকি, সদনৰ সাংসদসকল সদস্যসকল সাংসদসকল তেওঁলোক এই মুহূৰ্তত যথেষ্ট উদ্বিগ্ন হৈ পৰিছে, কাৰণ এনেধৰণৰ ঘটনা সৌভাগ্যবশতঃ তেওঁৰ হাতত কোনো প্ৰাণঘাতী অস্ত্ৰ শস্ত্ৰ ইত্যাদি নাছিল বা বোমা বাৰুদ নাছিলে। যদি তেনেধৰণৰ অতি মাৰাত্মক কেমিকেল থাকিল হ'লে তেতিয়াও আজি কেইবাজনৰো দৃষ্টিশক্তি হেৰুৱাৰ আশংকা আছিলে। গতিকে এই ঘটনাৰ পিছতেই সকলো উদ্বিগ্ন হৈ পৰিছে, আতংকিত হৈ পৰিছে আৰু অধ্যক্ষই 4 বজাত সকলো ৰাজনৈতিক দলৰ যি দলপতিসকল আছে তেওঁলোকক বৈঠকলৈ আমন্ত্ৰণ জনাইছে। হয় পাৰ্থ আৰু নিলয়, হয় হয় পাৰ্থ, পৰাগ আৰু পাৰ্থ দুটা বস্তু এইখিনিতে কৈ লওঁ মই প্ৰথমতে, যে এটা হ'ল আপোনাৰ যিগৰাকী মহিলাৰ কথা কৈছোঁ, সেই ট্ৰেন্সপৰ্ট আপোনাৰ ট্ৰেন্সপৰ্ট ভৱনৰ ওচৰত প্ৰতিবাদ কৰি থকা পৰিবহণ ভৱনৰ সন্মুখত সেইগৰাকী মহিলা, তেখেতে পি জি আছিলে হিচাৰত পি জি হিচাপে আছিলে আৰু কম্পিটিটিভ এক্সাম বাবে তেখেতে প্ৰস্তুতি কৰি আছিলে। সেইগৰাকী অৰিজিনেল ঘৰ তেখেতৰ হ'ল জিন্দ ডিষ্ট্ৰিক্ট হাৰিয়ানাৰ আৰু বাপেক এগৰাকী মিঠাই দোকান আছিলে, দেউতাকৰ মিঠাই দোকান আছে আৰু মহিলাগৰাকী বা ছোৱালীগৰাকী আহি হিচাৰত পি জিৰ কাৰণে প্ৰস্তুতি কৰি আছিলে, পি জিত থাকি প্ৰস্তুতি কৰি আছিলে কম্পিটিটিভ এক্সাম। তেনে এগৰাকী মহিলা হাৰিয়ানাৰ পৰা আহি আজি দিল্লীত উপস্থিত হৈছেহি, আজি নহয় কালি বা পৰহিয়ে উপস্থিত হৈছেহি, তাত আহি থাকি লৈছে। আজি পৰিবহণ ভৱনৰ সন্মুখত হাতত সেই একেই কেনিষ্টাৰ লৈ, স্মক বম লৈ তাত প্ৰতিবাদ কৰিছে। এতিয়া কেনিষ্টাৰটো যদি কথা কওঁ, কেনিষ্টাৰটো সৰু এটা, ইমান ডাঙৰ এটা টেমাহ এটা আকৃতিৰ বস্তু, সৰু চিলিণ্ডাৰ বুলি ক'ব পাৰে। মই আগতে কৈছোঁ, আপুনি কেনিষ্টাৰটোৰ চাইজ কিমান বুলি কৈছে, এই ভিডিঅ'টোত পৰাগ নিলয় মন কৰিব, এই ভিডিঅ'টোত এই ব্যক্তিয়ে, যুৱকগৰাকীয়ে এটা হাতেৰে জোতাযোৰ খুলি জোতাৰ ভিতৰৰ পৰা কেনিষ্টাৰ আপাত দৃষ্টিত কেনিষ্টাৰ উলিয়াবলৈ চেষ্টা কৰিছে। পুনৰ ৰিপিট হৈছে ভিজুৱেলটো, ৰিপিটেটিভ ভিজুৱেলছ। এই যুৱকজন, মন কৰক, এই যুৱকজনে গেলেৰীৰ পৰা জঁপিয়াইছে, জঁপিওৱাৰ পিছত ডেস্ক কেইখনৰ ওপৰে ওপৰে তেওঁ যাব চেষ্টা কৰিছে আৰু এই জোতাযোৰ খুলিলে, বাওঁ ভৰিৰ পৰা জোতাযোৰ তেওঁ খুলিছে আৰু জোতাৰ ভিতৰৰ হাতটো সোমোৱাই জোতাৰ ভিতৰৰ পৰা সেই কেনিষ্টাৰ বুলি যিটো কৈছে সেইটো চাকৰি উলিয়াবলৈ চেষ্টা কৰিছে। অৰ্থাৎ তেওঁ এই মুহূৰ্তলৈকে এই ভিজুৱেলছৰ পৰা বা সাংসদসকলে যি মন্তব্য কৰিছে তাৰ পৰা এটা কথা আমি ধৰিব পাৰোঁ, যদিও তদন্ত চলি আছে, তদন্তৰ পিছতহে সকলো উঠাব, অৰ্থাৎ সেই কেনিষ্টাৰটো তেওঁ জোতাত ভৰাই লৈ আহিছিল, সৰু আছিলে। আপুনি মই যদি ওপৰৰ পৰা জঁপিয়ালো হয়, তলত পৰিলে হ'ল, হাত ভৰিটো কিবা এটা ভাঙি, যদি জোতাত কেনিষ্টাৰটো তেওঁ ভৰাই লৈ আহিছিল, কেনিষ্টাৰটো ইমান ডাঙৰ, ওপৰৰ পৰা জঁপিয়াওঁতে কেনিষ্টাৰটো ফাটি বা ভাঙি কিয় নহ'লে, এনেবোৰ প্ৰশ্ন। তাৰ পৰা এটা কথা মই ক'ব বিচাৰিছোঁ, এওঁলোক প্ৰশিক্ষিত, প্ৰশিক্ষণপ্ৰাপ্ত আৰু সুপৰিকল্পিত, এজন ব্যক্তি যদি এবাৰ দুবাৰ সংসদ ভৱনত প্ৰৱেশ কৰে তেওঁ ৱাদি নাপাব কোনফালে সোমাম কোনফালে ওলাম, বিশাল এক পৰিসৰ ৱাদি নাপাব। তেনে ক্ষেত্ৰত যদি ইমান সূক্ষ্মভাৱে, ইমান প্ৰিচাইজলি
সঠিককৈ তেওঁ যদি এই কাণ্ড সংঘটিত কৰিব পাৰিছে তেওঁ প্ৰশিক্ষণপ্ৰাপ্ত আৰু সমান্তৰালকৈ তেওঁ ইয়াৰ আগত ৰেকি কৰিবলৈ সংসদ ভৱনত প্ৰৱেশ কৰাৰ সম্ভাৱনা আছে কিন্তু এতিয়া হ'লকৈ ডাঙৰ কথা নিলয় মটিভটো আমি উলিয়াব লাগিব হয় মই প্ৰথম কথা কওঁ কেনিষ্টাৰ কেনিষ্টাৰটো ইমান ডাঙৰ এটা টেমাহদ্ৰিক বস্তু তাত খুব প্ৰেছাৰ্ড গেছ সোমোৱা থাকে গেছত কিছুমান ৰাসায়নিক বস্তু তাত মিলাই থোৱা থাকে যাৰ বাবে ৰঙীন গেছ ওলায় সেইটো আপোনাৰ আগতে ৱেষ্টাৰ্ণ দেশত বা পশ্চিমীয়া দেশত ফুটবল খেলত খুব ব্যৱহাৰ কৰা হয় ফুটবলত ছাপৰ্টাৰসকলে তেনেকুৱা কেনিষ্টাৰ লৈ আহে দক্ষিণ আমেৰিকাত যিবোৰ কাৰ্নিভেল হয় কাৰ্নিভেলত তেনেকুৱা কেনিষ্টাৰ ব্যৱহাৰ কৰা হয় আমাৰ এনে দৰ্শকসকলে এটা কথা জানে যে আমাৰ ইয়াত এই অস্থায়ী হেলিপেডসমূহত ছিগনেল মাৰ্কিঙৰ কাৰণে এয়াৰফৰ্চৰ বা হেলিকপ্টাৰ্ছৰ ছিগনেল মাৰ্কিঙৰ কাৰণে সেইটো সঘনাই ব্যৱহাৰ হয় আৰু দ্বিতীয় আৰু এক ধৰণৰ কেনিষ্টাৰ আমাৰ ইয়াত স্প্ৰে কৰে বিয়া বাৰুত সকলোৱে ফেন ওলোৱা বা এনেকুৱা ধৰণৰ ফোমছ স্প্ৰে কৰা তেনেকুৱা ধৰণৰ থাকে গতিকে এইটো এটা ধৰক এটা ফেক্টৰী প্ৰডাক্ট বা এইটো এটা প্ৰডাক্ট হিচাপে কিনিবলৈ পোৱা যায় কিন্তু তেওঁ যিটো যোগ কৈছে জোতাৰ ভিতৰত আনিছে আৰু দিলীপ শইকীয়াৰ বক্তব্য মই শুনিলোঁ তেওঁ কিজানি নিজে প্ৰস্তুত কৰা বা তেনেকুৱা ধৰণৰ সামগ্ৰীহে আনিছে নেকি এইটো এটা কিন্তু সন্দেহ হৈছে কিন্তু মূল কথাটো হ'ল কেনিষ্টাৰটো আজি এটা প্ৰতীকীস্বৰূপ কেনিষ্টাৰটো ঠাইত বহুকেইটা বস্তু আনিব পাৰিলে হয় কেনিষ্টাৰ এটা কিয় লৈ আহিলে তেখেতে বুজাই দিব বিচাৰিছে মোৰ মতে বুজাই দিব বিচাৰিছে যে কেনিষ্টাৰটো সোমাব পাৰিছোঁ আজি বহু বেলেগ বস্তু সোমাব পাৰিলোঁ হয় আৰু যি সদনৰ যি সুৰক্ষা সুৰক্ষাৰ ব্যৱস্থা হয় সিমানখিনি যদি আজিৰ তাৰিখত প্লাষ্টিক এক্সপ্ল'ছিভছ আনে বা যি অত্যাধুনিক যিবোৰ এক্সপ্ল'ছিভছ আছে বিস্ফোৰক আছে বিভিন্ন বিস্ফোৰণত ব্যৱহাৰ কৰা এজেণ্টছ আছে সেইবোৰেতো সমগ্ৰ পাৰ্লিয়ামেণ্ট ভৱনটো সেই তাত মানে মৃত্যুৰ কিৰিলি পাৰিলে হ'লে যদি তেনেকুৱা এটা কিন্তু পৰাগ নীলে যি কৈছে হুইচেল ব্লোৱাৰ হ'ব পাৰে বুলি কৈছে কিন্তু মোৰ দৃষ্টিত হুইচেল ব্লোৱাৰ হ'ব নালাগে আমি মন কৰিছিলোঁ 2001 যেতিয়া সংসদ আক্ৰমণ হৈছিল তাৰপিছত শত্ৰুঘ্নৰ সিনহাৰ যিজন ডুপ্লিকেট এগৰাকী এক্টৰ আছে যি শত্ৰুঘ্ন সিনহাৰ মিমিক্ৰি কৰে আৰু দেখাত হুবহু মিল আছে সেই ব্যক্তিজনক সেইধৰণে এখন বগা VIPত বহাই পাৰ্লিয়ামেণ্টত প্ৰৱেশ কৰাবলৈ চেষ্টা কৰিছিল এটা সেই সময়ৰ সংবাদ মাধ্যমে আৰু সকলো তেওঁলোকে দৃশ্যবন্দী কৰিছিল আৰু তেওঁলোকে দেখুৱাব বিচাৰিছিল ছিকিউৰিটি ব্ৰিজ কিন্তু এই মুহূৰ্তত এই মটিভটো উলিয়াব লাগিব এওঁলোকে সেই কি এওঁলোক কিয় প্ৰৱেশ কৰিলে 2023 চনৰ 13 ডিচেম্বৰ তাৰিখটো তেওঁলোকে কিয় বাছি ল'লে এই পাৰ্লিয়ামেণ্টত অনাধিকৃতভাৱে প্ৰৱেশ কৰিবলৈ আৰু গোটেই ঘটনাটো ঘটাবলৈ তেওঁলোকক সময় 2-3 মাহ সময় প্ৰয়োজন হ'ব কাৰণ সেই এটা কথা চাব দেই সকলো শিক্ষিত এগৰাকী BE কম্পিউটাৰ এগৰাকী কম্পিটিটিভ এক্সাম প্ৰস্তুতি তেখেতে প্ৰিপেয়াৰ কৰিছে আন দুগৰাকীৰ বিশেষ ডিটেইল নাই কিন্তু আহিছে ক'ৰ পৰা দক্ষিণৰ বাংগালোৰৰ পৰা কৰ্ণাটকৰ পৰা আহিছে পূবৰ আপোনাৰ হাৰিয়ানাৰ পৰা আহিছে এইফালে মহাৰাষ্ট্ৰৰ পৰা আহিছে এই কানেকশ্যনটো ক'ত কানেকশ্যনটো মোৰ লাগিছে মোৰ বোধেৰে কানেকশ্যনটো ইণ্টাৰনেটৰ যোগেদি পাবজি প্লেয়াৰ হ'লেও আমি বিশেষ আচৰিত হ'বলগীয়া একো নাই ইণ্টাৰনেটৰ যোগেদি এইগৰাকী ব্যক্তি সংযুক্ত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু তেওঁলোক মটিভেট কেনেকৈ হ'ল বা এই কাম কৰিবলৈ যথেষ্ট সাহসৰ প্ৰয়োজন তেওঁলোকে কনজিকুৱেন্স জানে উচ্চ শিক্ষিত এগৰাকীয়ে আপুনি কৈছে সাহস হ'লেই নহ'ব ইয়াত এটা কথা যে দেশৰ আইন ব্যৱস্থা অপৰাধিকতাও থাকিব লাগিব সাহস থাকিলে বুলি পাৰ্লিয়ামেণ্ট ভৱনত এইটো কাম কৰিব নোৱাৰে আমাৰ বহুত হুইচেল ব্লোৱাৰ আছে তেওঁলোকে ভাৰত আন্দোলন কৰি তছনছ কৰি আমাৰ দেশত বিভিন্ন বিপ্লৱ পৰিৱৰ্তন সংঘটিত কৰিছে কিন্তু তেওঁলোকেতো গৈ বেআইনী কাম এটা নকৰে নহয় সদনৰ মজিয়াত মই সেইটোৱে কৈছোঁ মটিভেট কেনেকৈ হৈছে তেওঁলোকৰ শ্ৰদ্ধা নাই সংসদৰ প্ৰতি তেওঁলোকে জানে ই এক ডাঙৰ অপৰাধ ইয়াৰ কনজিকুৱেঞ্চেছ কি হ'ব তেওঁলোকে ভালকৈ জানে গতিকে তদন্তকাৰী সংস্থাই প্ৰাথমিক তদন্ত আৰম্ভ কৰিছে ইয়াৰ পিছৰ পৰ্যায়ত তেওঁলোকে এই 4জন ব্যক্তিৰ মতি উলিয়াব লাগিব দক্ষিণ পূব পশ্চিমৰ পৰা পশ্চিমত বাস কৰা এই 4জন ব্যক্তি সংযুক্ত কেনেকৈ হ'ল কাৰণ এনেধৰণৰ ঘটনা স্বতঃস্ফূৰ্তভাৱে কৰিব পৰা নাযায় একে সময়তে এওঁলোকৰ আন দুজন সংগী আপাতদৃষ্টিত আন দুজন সংগীয়ে ট্ৰেন্সপৰ্ট ভৱনৰ সন্মুখত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু ট্ৰেন্সপৰ্ট ভৱনৰ সন্মুখত তেওঁলোকৰ হাতত অনুৰূপ ধৰণৰ কেনিষ্টাৰ আছে নহয় জানো অনুৰূপ ধৰণৰ কেনিষ্টাৰ তেওঁলোকে যিবোৰ শ্লোগান দিছে সেইবোৰ একেবাৰে সাধাৰণ শ্লোগান একেবাৰে কমন শ্লোগান সেই শ্লোগানবোৰৰ পৰা তেওঁলোক কাৰ সৈতে সংযুক্ত কোনোবা সন্ত্ৰাসবাদী সংগঠনৰ সৈতে সংযুক্ত কি চিন্তাধাৰাৰে তেওঁলোক পৰিচালিত সেই কথা সেই তেওঁলোকৰ শ্লোগান কিন্তু প্ৰতীয়মান নহয় পাৰ্থ মূল্যবৃদ্ধি আৰু কালা কানুন এই দুটা প্ৰতিবাদ কৰিবলৈ নিজৰ ঠাইটো কৰিব পাৰিলে হয় নিজৰ কেপিটেল ই সদনৰ ভিতৰত সোমাইতো সেইটো প্ৰতিবাদ নহয় সেই প্ৰতিবাদ কৰিবলৈ MPসকল আছে সেই প্ৰতিবাদ কৰিবলৈ আছেই গতিকে তেওঁলোকে সাধাৰণ কেইটামান শ্লোগান বাছি লৈছে সেইকাৰণে মই পুনৰ কৈছোঁ তেওঁ মটিভটো যেতিয়ালৈকে নোলায় তেওঁলোকে কিয় কৰিছে
সেই কথা এই মুহূর্তে হাউটকৈ কৈ দিয়া টান কিন্তু আপুনি কৈছে তেওঁলোকৰ শ্রদ্ধা নাই ভাৰতৰ গণতান্ত্ৰিক ব্যৱস্থা আৰু এটা গুৰুত্বপূৰ্ণ কথা আছে আৰু অপৰাধ অপৰাধ হয় খালিস্তানী এজন আসলে তেওঁক দুৰ্বিত বুলি ক'ব পাৰি আমাৰ দেখে তেওঁক মোষ্ট ৱান্টেড কৰি থৈছে গুৰপন সিং পান্নুনে তেওঁক কেবাবাৰো কৈ আছিল যে এইবাৰ 13 ডিচেম্বৰ আগতে সংসদ ভৱনত এটা ভয়ংকৰ আক্ৰমণ হ'ব যদিও এওঁলোকৰ কোনো খালিস্তানীৰ সৈতে কোনো সম্পৰ্ক নাই বা কোনো পক্ষে তেওঁলোকৰ সম্পৰ্কৰ কথা প্ৰমাণিত হোৱাৰ কোনো বিষয় ওলোৱা নাই এই পৰ্যন্ত কিন্তু গুৰপন সিং পান্নুনৰ দৰে কিছু অপশক্তিয়ে আমাৰ দেশৰ সংসদ আৰু অন্তৰাত্মাত আঘাত কৰিব পৰা কিছুমান বিবৃতি দি আছে আৰু আমেৰিকাই তেওঁক এক সুৰক্ষামূলক বেচনীত ৰাখিছে আৰু তাৰপাছত এনেধৰণৰ কথা বতৰা শুনিও কোনোবা পৰিচিত হ'ব পাৰে যে তেওঁও কৈ আছে আমিও কিবা এটা কৰি চাওঁ বুলি এনেকুৱা ধৰণৰ ঘটনাও বা তেওঁৰো যদি কিবা যোগসূত্ৰ আছে নাই পৰা আৰু এটা কথা সেই ভাবুকিৰ পিছত কিন্তু পাৰ্লিয়ামেণ্টৰ ছিকিউৰিটি আৰু বঢ়াই দিয়া হৈছিলে যি ছিকিউৰিটি আছে তাতকৈ আৰু বঢ়াই দিয়া হৈছিলে যদিও ভাবুকি দিছিলে ভাবুকিটো কিন্তু গুৰুতৰভাৱে ইয়াৰ ছিকিউৰিটি এজেঞ্চিয়ে লৈছিলে আৰু লগতে পাৰ্লিয়ামেণ্টৰ বা চেণ্ট্ৰেল মিনিষ্টাৰ ছিকিউৰিটি তাৰপিছত বঢ়াই দিয়া হৈছিলে বিশেষকৈ 13 ডিচেম্বৰৰ পুননৰ যি ভাবুকি আছে সেই ভাবুকি লক্ষ্য ৰাখি আৰু তাৰপিছত কিন্তু এই বেষ্টনীত এনেকুৱা এটা ডাঙৰ সুৰুঙা আজি এই দুজন মানুহ ভিতৰলৈ প্ৰৱেশ কৰিছে তো আপুনি চাওক সুৰক্ষাটো কোন কি লেভেলত বা কোনটো স্তৰত আছে পূৰ্বে ভয়ংকৰ ঘটনা সংঘটিত হৈ গৈছে আমাৰ দেশ সমগ্ৰ বিশ্বই কনিষ্ঠ বিমান বম্বিঙৰ কথা কোনো পাহৰা নাই গতিকে তাৰ পাছতো এনে ভাবুকি দিছে হস্তম হৈ আছে তাৰ পাছতো এনেকুৱা এজন দুজন যুৱক গৈ প্ৰৱেশ কৰিব হয় মানে মূল কথাটো চাওক যেতিয়া আপোনাৰ ভাবুকি তেনেধৰণৰ ভাবুকি আহে যিসমূহ চোৰাংচোৱা সন্থা তেওঁলোক সক্ৰিয় হয় আৰু তেওঁলোকৰ হাতত কিছুমান লিড থাকে যেনেধৰণৰ ঘটনা হ'ব আৰু তেওঁলোকৰ হাতত যেতিয়া লিড থাকে তেনেধৰণৰ খবৰ থাকে তেওঁলোকে সেই খবৰ অৱগত কৰে আনসমূহ নিৰাপত্তা প্ৰদান কৰা প্ৰতিষ্ঠানসমূহক যিধৰণে দিল্লী পুলিচ হ'ল বা ITBP হ'ল বা যিসমূহ প্ৰতিষ্ঠানে নিৰাপত্তা প্ৰদান কৰে কিন্তু ইয়াতে যি পাঁচটা পৰ্যায়ৰ যি ছিকিউৰিটি আছে প্ৰতিটো পৰ্যায়তে বিভিন্ন ধৰণে চেক কৰা হয় যিসকল মানৱীয়ভাৱেও পৰীক্ষা কৰা হয় এজন ব্যক্তিক স্কেন কৰা হয় বা তেওঁৰ যিসমূহ সামগ্ৰী সেই সামগ্ৰীসমূহ চোৱা হয় যিধৰণে আমি এয়াৰপৰ্টত প্ৰৱেশ কৰিলে 2 বা 3 তৰপীয়া সুৰক্ষা ব্যৱস্থা আছে অনুৰূপ ধৰণে 5 তৰপীয়া সুৰক্ষা ব্যৱস্থা আছে মূল কথাটো হৈছে সেই 5 তৰপীয়া সুৰক্ষা ব্যৱস্থা ভেদি এই ব্যক্তিজনে আপাতদৃষ্টি জোতাৰ ভিতৰত সেই কেনিষ্টাৰটো কেনেদৰে লৈ যাব পাৰিলে 5 তৰপীয়া সুৰক্ষা ব্যৱস্থা 6 তৰপীয়া কৰিব পাৰে 7 তৰপীয়া আৰু বহুত তৰপীয়া কৰিব পাৰে সংসদৰ বাহিৰত যদি তেনেধৰণৰ ছিকিউৰিটি থ্ৰেট থাকে সংসদৰ বাহিৰত আৰু CRPF মোতায়েন কৰিব পাৰে বা ভাৰতীয় সেনাও মোতায়েন কৰাৰ অৱকাশ আছে কিন্তু মূল প্ৰশ্নটো হৈছে এইটো হৈছে ছিকিউৰিটি ব্ৰিচ যিসকলক দায়িত্ব দিয়া হৈছিল তেওঁলোকে কামটো ভালকৈ কৰা নাই বা তেওঁলোকৰ ক'ৰবাত গাফিলতি হোৱাৰ কাৰণে 5 তৰপীয়া ছিকিউৰিটি ব্যৱস্থা পাৰ কৰি এই ব্যক্তিজনে আপাতদৃষ্টি জোতাৰ ভিতৰত তেনেধৰণৰ গেছ থকা এই জোতাযোৰ স্ক্ৰীণলৈ আনি মই মোবাইলৰ পৰা অকণমান দেখুৱাই দিব বিচাৰিছো আপোনাকো দেখুৱাই দিছো এয়া হ'ল জোতাপাত হয় চাগৈ দেখা নাই স্ক্ৰীণত আমি দৰ্শকৰ বাবে আনিম এই জোতাপাত সাধাৰণ জোতাপাত অলপ এছ কালাৰৰ জোতা আৰু মই জোতাৰ ভিতৰত যে আমাৰ জিভা থাকে চোলটো থাকে ভিতৰত আৰু এই যি দেখিবলৈ পোৱা গৈছে যে তেওঁ সাজু হৈ গৈছিল ওপৰৰ পৰা জঁপিয়াব গতিকে তেওঁ কুশ্বনিঙৰ ব্যৱস্থা কৰিছে যাতে ভৰিত দুখ নাপায় তেওঁৰ প্ৰিপেৰেশ্যন আছে আৰু তাত কেনিষ্টাৰ লৈ গৈছিল তেওঁ জঁপিওৱাৰ পাছতে ভৰিৰ পৰা জোতা খুলি তাৰ পৰা তেওঁ উলিয়াইছিলে আৰু তাৰপাছত এই ঘটনা সংঘটিত কৰিলে গতিকে এজন ট্ৰেইনড এজন উচ্চ প্ৰশিক্ষিত ব্যক্তি হোৱাৰ যুৱক হোৱাৰ সম্ভাৱনা আটাইতকৈ বেছি আৰু এটা কথা ক'ব লাগিব তেওঁৰ জোতাযোৰ লেডাৰৰ জোতা নহয় আৰু লেডাৰৰ জোতা নহ'লে জোতাযোৰ খুলিব নালাগে এয়াৰপৰ্ট সদৃশ তেওঁৰ জোতাযোৰ লেডাৰৰ নহয় লেডাৰ নহয় আৰু কোনো মেটেল ষ্ট্ৰিংছ নাই মেটেল ষ্ট্ৰিংছ নাই আৰু সেই কথাটো হ'ল যে ইয়াৰ ভিতৰত দুটাকৈ কেনিষ্টাৰ কেনেকৈ সুমুৱাই আনিলে হয় সেইটো এটা ডাঙৰ কেনিষ্টাৰটো ইমান সৰু বস্তু নহয় মানে পেনটো নিচিনাকৈ বস্তু এটা নহয় যে জোতাটোৰ ভিতৰত আপুনি সুমুৱাই লৈ আহিব যিকেইটা যিকেইটা নিলয় শেহতীয়াকৈ যিটো এটা কথা আহিছে সেইটোত এটা আমি যেনেধৰণে আমি কিনিব পাওঁ কেনিষ্টাৰ তেনেকুৱা নহয় তেওঁ নিজে কিবা এটা তৈয়াৰ কৰা এটা হ'ব পাৰে তেতিয়াহ'লে আৰু বিপদজনক আৰু বিপদজনক মই সুধিছিলোঁ তেতিয়া দিলীপ শইকীয়াই তেনেকুৱা ধৰণৰ এটা ইংগিত দিছিল তাৰ পৰা এইটো লগা নাই যে এটা আমাৰ টেমাৰ নিচিনা এটা ডাঙৰ সামগ্ৰী তাতকৈ সৰু এটা টিউব নিচিনা এটা কিবা এটা হ'ব পাৰে টিউবৰ নিচিনা হ'ব পাৰে আৰু তাত যিমানসমূহ বিষাক্ত গেছ আছিল সেই গেছসমূহ সম্পূৰ্ণৰূপে তেওঁ স্প্ৰে কৰিছে চাগৈ সম্পূৰ্ণৰূপে মানে মনত ৰাখিব তেওঁ নিজে এজন বি তেওঁ অভিযন্তা নাই আৰু এটা খুব অতি ভাল উচ্চ অধ্যৱন্ত পৰিয়ালৰ পৰা অহা বুলি জানিব পৰা গৈছে প্ৰাথমিকভাৱে
হয় অরবিন্দ সাওয়ান্তে কৈছে যে এটো সৌভাগ্যক্রমে আমি বাঁচিছো যেহেতু হে জি গ্যাস নির্গত হৈছিল হে ক্যানিস্টারৰ পৰা হে গ্যাস বিষাক্ত নাছিল সো গ্যাস বিষাক্ত নাছিল চকুত গ্যাস মারিছে গুটেই প্রসেসটো আপুনি চাব এই গুটেই প্রসেসটো এটা ভাবুকি দিয়ার গুটেই কার্য গুটেই যেনেকুৱাকে বস্তুটো কৰিছে এটা ক্লিয়ারলি এটা ইঙ্গিত দিয়া যে ইয়াতকে অধিক বা ইয়াতকে বৰ বেছি কিবা এটা কৰিব পাৰিলো হয় কিন্তু কৰা নাই জাস্ট এটা ইঙ্গিত দিছো এটা ভাবুকি দিছো যে এতিয়া মানে ইয়াতকে বহু ডাঙৰ কিবা কৰিবলে এটা ক্ষমতা আছিল নিলয় মই যদি আমি দুখন দুটা উইন্ডো কৰিব বিচাৰিছো পার্লামেন্টৰ ভিতৰৰ ফটোখন আৰু পার্লামেন্টৰ বাহিৰৰ এৰেষ্টৰ ফটোখন যদি চাওক ইয়াত এটা কথা চাওক যে তাতো এটা হালধীয়া ৰঙৰ গেছ এৰিছে তেওঁৰ হাতত কিন্তু এটা কেনিষ্টাৰ আছে যিটো কমাৰ্চিয়েল প্ৰডাক্ট আমি বজাৰত কিনিবলৈ পাওঁ এওঁৰ হাতত কেনিষ্টাৰ আছে আৰু তেওঁ গেছ এৰিছে ভিতৰৰ ফটোখনত এতিয়া যদি আমি দেখোঁ পার্লামেন্টৰ ভিতৰৰ যি দুখন আমাৰ হাতত কেইবাখনো ফটোগ্ৰাফছ আছে পার্লামেন্টৰ ভিতৰৰ ফটোগ্ৰাফ দেখাম যিমান সম্ভৱ কোনোবাই ৰঙা গেছো এৰিছিল গতিকে দুজন আছিল দুজন হয়তো ৰঙা আৰু হালধীয়া হ'ব পাৰে পার্লামেন্টৰ বাহিৰত পাৰ্থ ইতিমধ্যে জনাইছে যে এই ঘটনাস্থল পার্লামেন্টৰ ভৱনৰ পৰা এক কিলোমিটাৰ দূৰত হয় এক কিলোমিটাৰ দূৰত পাৰ্থই জনাইছে দ্বিতীয় মই ষ্টিল ফটোগ্ৰাফকেইখন দেখাম পাৰ্লিয়ামেণ্টৰ ভিতৰৰ মই এই ভিডিঅ'টো নহয় অনুৰোধ জনাইছোঁ যি ভিতৰৰ ফটোগ্ৰাফছ আছে সেই ফটোগ্ৰাফছ দেখুৱাবৰ কাৰণে য'ত এটা কথা স্পষ্ট হৈ পাৰে যে ওলাইছে একেদিনাই এই দুইটা ঘটনা কিন্তু দুইজন দুইটা পক্ষৰ প্ৰতিবাদকাৰী কোনো সম্পৰ্ক নাই বুলি কোৱা হৈছে দুইটা বেলেগ বেলেগ প্ৰতিবাদ কিন্তু আমি ইমান দিনে প্ৰতিবাদ দেখিছোঁ কোনেও এনেধৰণে যে আমি যদি স্মক বোম বা স্মক এনেকুৱা ধৰণৰ সামগ্ৰী লৈ যোৱা দেখা নাই ধোঁৱা ওলোৱা সামগ্ৰী আজি দুইটা ঘটনাতে এনেধৰণৰ সামগ্ৰী লৈ গৈছে গতিকে ক'ৰবাত নহয় ক'ৰবাত আমি দূৰৰ পৰা দেখিলে বা এতিয়ালৈকে অনুসন্ধানত সম্পৰ্ক নাই বুলি কোৱা হৈছে কিন্তু দুয়োপক্ষ বা ইয়াতকৈও হয়তো আৰু কোনোবা থাকিব পাৰে কিবা এটা যুগসূত্ৰ থাকিব পাৰে ডেফিনেটলি চাওক আপুনি যদি পইণ্টছকেইটা জইন কৰে মই আগতো কৈছোঁ যে দুজন আহিছে কৰ্ণাটকৰ পৰা এজন আহিছে হাৰিয়ানাৰ পৰা এজন আহিছে আপোনাৰ মহাৰাষ্ট্ৰৰ পৰা সকলো আহি দিল্লীত একত্ৰিত হৈছেগৈ দুজন ভিতৰত সোমাইছে আৰু দুজন গৈ পেলাই ট্ৰেন্সপৰ্ট ভৱন বা ট্ৰেন্সপৰ্ট ভৱন এক এক কিলোমিটাৰ আঁতৰত তাত গৈ পেলাই তেখেতসকলে একেধৰণৰ সদৃশ কেনিষ্টাৰেৰে ধোঁৱা উলিয়াই প্ৰতিবাদ কৰিছে দুটাৰ মানে কো ৰিলেশ্যন বা একো কোনো চিমিলাৰিটি নাথাকিব পাৰে বুলি তেখেতসকলে কৈছে কিন্তু ইমানো কইনচিডেন্স হ'ব পাৰেনে যে একেলগে সকলো বস্তু একেলগে হৈছে একেটা সময়তে হৈছে আৰু আজি 13 তাৰিখৰ দিনা 22 মানে য'ত আমি আজি কমেমৰেট কৰিছোঁ পাৰ্লিয়ামেণ্ট এটেক 22nd এনিভাৰ্চাৰী আজিৰ দিনতে সকলো বস্তু হ'ব পাৰিছেনে কাকতলীয় নিলয় কাকতলীয় সংযোগ হোৱাৰ সম্ভাৱনা খুবেই কম কাৰণ চাওক ধৰণটো চাওক ডিজাইনটো চাওক দুইটা ঘটনাতে কেনিষ্টাৰ ব্যৱহাৰ কৰা হৈছে আৰু ইতিমধ্যে আমি কৈ আছোঁ প্ৰতীয়মান হৈছে সংসদৰ ভিতৰত তেওঁ নিজ হাতেৰে প্ৰস্তুত কৰা মডিফাইড এটা কেনিষ্টাৰ ব্যৱহাৰ কৰাৰ সম্ভাৱনা আছে ইম্প্ৰভাইজ কেনিষ্টাৰ এটা ব্যৱহাৰ কৰাৰ সম্ভাৱনা আছে আৰু পৰিবহণ ভৱনৰ সন্মুখত যি দুগৰাকী ব্যক্তি এগৰাকী মহিলা এগৰাকী পুৰুষ এগৰাকী যুৱক এগৰাকী যুৱতীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকৰ হাতত আমি সচৰাচৰ যি বিয়া সবাহে দেখোঁ ডাঙৰ কেনিষ্টাৰটো বা বিভিন্ন সময়ত দেখা পোৱা যায় কেনিষ্টাৰ যিসকলে ব্যৱহাৰ কৰে সেই কেনিষ্টাৰটো ব্যৱহাৰ কৰা হৈছে আৰু দুই স্থানতে স্মক তেনেধৰণে ধোঁৱা বাহিৰলৈ উলিওৱা হৈছে আৰু মই পুনৰ কৈছোঁ মটিভ কি সেয়া তদন্তৰ পিছতে গম পোৱা হ'ব যদিহে এই চাৰিজন ব্যক্তি সন্ত্ৰাসবাদী সংগঠনৰ সৈতে জড়িত নহয় তেওঁলোকৰ ব্ৰেইন ৱাশ্ব হোৱা নাই ইনডক্ট্ৰিনেট যদি তেওঁলোক হোৱা নাই তদুপৰি আৰক্ষীৰ তদন্তত প্ৰাথমিক পৰ্যায়তে তেওঁলোকে সকলো কথা মুকলিকৈ ক'ব তেওঁলোক ৰাজেন্দ্ৰ আগৰৱালা এজন সাংসদ যাৰ চকুলে স্প্ৰেও কৰিছিল বিজেপি এজন সাংসদ সদনৰ আছিল সেই সময়ছোৱাত তেওঁৰ বক্তব্য শুনাইছোঁ I'm joined by BJP MP Rajendra Agrawal ji, who in fact was in the chair when this incident happened. Agrawal ji, क्या देखा आपने क्या हुआ एक लड़का नीचे हाउस के अंदर आया मुझको लगा वो गिर गया है तो होटल से ही लेकिन तभी एक देखा दूसरा जो लड़का है वो उतर रहा था बैनिंग पकड़ करके तो लगा कि ये भी शायद ही ढंग से उतरा होगा इन द मीन टाइम सभी सांसद भी सक्रिय हो गए थे क्योंकि वहाँ से कूदने का कोई अर्थ नहीं होता है तो जो सुरक्षाकर्मी थे वो भी हो गए थे मैंने तो तत्काल पहले तो हाउस ही अटेंड किया और उसके बाद जो है वो एक जो उसमें लड़का था जो पहले कूदा होगा उसने अपना जूता खोल रहा था जूते में से शायद उसने वो एक ऐसी चीज़ निकाली जिसको इस्तेमाल करके वो धुआं उसने फैलाया लेकिन इस सारे आधा मिनट या एक मिनट के अंदर ही ये सारा घटनाक्रम ये घट गया और वो दोनों को सुरक्षाकर्मियों ने सांसदों ने भी पूरा सहयोग किया हमको कब्जे में ले लिया था और उनसे पूछताछ वगैरह होगी माननीय स्पीकर साहब ने भी संज्ञान पूरा लिया ही है और उन्होंने सबकी बैठक बुलाई चार बजे सभी नेताओं की और उसमें समीक्षा भी होगी सुरक्षा जो उपाय हैं शायद जो चूक हुई है कैसे हो गई तो गंभीर चूक है ना गंभीर चूक है बेशक गंभीर चूक है तो इसका संपूर्ण
जो हमारे विभिन्न दलों के नेताओं के साथ बैठ करके स्पीकर साहब, ये तो नई पार्लियामेंट बिल्डिंग है, यहाँ तो सिक्योरिटी और टॉप नॉच होनी चाहिए। सिक्योरिटी तो वहाँ भी जो पुराने भवन में भी वैसी थी, उसमें कोई ऐसा नहीं है कि इस कारण से कोई बदलाव हुआ होगा, लेकिन यदि कोई बदलाव करने की आवश्यकता होगी, कुछ संशोधन करने की आवश्यकता होगी, तो अब इसके बाद स्पीकर महोदय के मार्गदर्शन में उसके समय निर्णय किया। क्योंकि राजेंद्र, तीन लेवल से फिस्किंग होती है, हम भी अंदर जाते हैं तो पहले बाहर गेट पे फिस्किंग होती है, फिर यहाँ गेट पे होती है, फिर विजिटर गैलरी से भी तो अंदर आप फोन, हम भी नहीं फोन ले जा सकते, तो ये तो बहुत ही किस तरह है, गंभीर चूक है। अब वो जूते में छिपा के लाया था। अब ये जरूर बात आई है कि वो जो धुआं है वो भी हानिकारक नहीं था, तो शायद जो फ्रिस्किंग के अंदर हम जो चेकिंग करते होंगे यहाँ पर हमारे सुरक्षा कर्मी, उसमें वो चीज नहीं पकड़ में आई होगी, वो उस प्रकार की नहीं होगी। तो इसके संबंध में कुछ और अतिरिक्त उपाय क्या किए जा सकते हैं, इसके बारे में ব্রেকিং নিউজ আহিছে, সেই যদি আমি বক্তব্য যদি পাওঁ, বিজেপিৰ সাংসদ বেনিৱালে তেওঁ এটা বিস্ফোৰক চাঞ্চল্যকৰ দাবী কৰিছে। তেওঁ কৈছে যে চাৰিজন লোক আহিছিল, দুজন লোকে সদনত প্ৰৱেশ কৰিছিল, দুজন লোক সেই সময়ত গেলাৰীত আছিল, তেওঁলোকেও শ্লোগান দিছিল বা তেওঁলোক একেটা গোটৰে সদস্য হয়, আৰু ইতিমধ্যেই এই যি তেওঁ বক্তব্য, বেনিৱালৰ বক্তব্য, সেই বক্তব্য আহিছে, সাক্ষাৎকাৰ আমাৰ সাংবাদিকে লৈছে, আমি খন্তেক সময়ৰ পিছতে দেখুৱাম। দ্বিতীয় হ'ল এই জোতাপাত, আমি দেখুৱাইছোঁ, যদি আমি সম্পূৰ্ণ স্ক্ৰীণত দেখুৱাব পাৰোঁ, এই পাত জোতা তেওঁৰ দেখিবলৈ পোৱা গৈছে, কিছু পলিথিনৰ দৰে কিছু সামগ্ৰীৰে তেওঁ কিছু এটা কুচনিং কৰিছিল, তেওঁ এটা যাতে জঁপিয়ালেও দুখ নাপায় বা ইয়াৰ তলত লুকুৱাই আনিব পাৰে। আৰু এয়া যি জোতা আছে, এয়া জোতাত তেওঁ হয়তো দুটা কৌশল ব্যৱহাৰ কৰিছিল। সদনত কেতিয়াবা নিৰাপত্তাজনিত কাৰণত লেডাৰ জোতা বা কোনো ধৰণৰ মেটেল সংযুক্ত ধাতু যদি তাত সংযুক্ত হৈ থাকে, সেইবোৰ খুলি আচলতে দেখুৱাব লাগে নিৰাপত্তাৰক্ষীয়ে, কিন্তু এনেধৰণৰ জোতা খুলিব নালাগে, সেইটো এটা তেওঁলোকে হয়তো জানিব পাৰে। দ্বিতীয় কথাটো হ'ল যে তেওঁ ওপৰৰ পৰা জঁপিয়াব, 15-20 ফুট ওপৰৰ পৰা জঁপিয়াব, এই জঁপিয়ালে তেওঁৰ ভৰিত দুখ পাব পাৰে, আঘাত হ'ব পাৰে, এই কথাবোৰ তেওঁ ভৰি ভাগিব পাৰে বা প্ৰাণ যাব পাৰে কিমান ওপৰৰ পৰা জঁপিয়ালে। তাৰপাছত তেওঁ তাৰ বাবে সতৰ্কতামূলক ব্যৱস্থা লৈছিল, নিশ্চিতভাৱে তাৰ প্ৰশিক্ষণো থাকিব পাৰে। আৰু সৰ্বশেষত বিজেপিৰ এজন সাংসদে দাবী কৰিছে যে চাৰিজন ব্যক্তি আছিল, দুজন সদনলৈ আহিল, ভিতৰত প্ৰৱেশ কৰিলে, আৰু দুজন ওপৰত গেলেৰীতে থাকি গ'ল, গতিকে আন দুজন কোন সেইটো এটা গুৰুত্বপূৰ্ণ কথা হ'ব। কিন্তু এই জোতা ইয়াৰ তলতে তেওঁ কিছু ৰাসায়নিক সামগ্ৰী তেওঁ লুকুৱাই আনিছিল, আৰু এই ৰাসায়নিক সামগ্ৰী তেওঁ স্প্ৰে কৰিছিলে, চকুলৈ নিক্ষেপ কৰিছিলে সাংসদসকলে তেওঁক ধৰিবলৈ যাওঁতে, আৰু তেওঁ টেবুলৰ ওপৰৰ পৰা দৌৰি অধ্যক্ষৰ আসনলৈ যাবলৈ বিচাৰিছিল। আৰু খন্তেক সময়ৰ পূৰ্বে আমি বক্তব্য দেখুৱালোঁ, বিজেপি সাংসদ আগৰৱালা ডাঙৰীয়া সেই সময়ছোৱাত আগৰৱালা তেওঁ সদনত অধ্যক্ষৰ আসনত আছিল, অধ্যক্ষ নাছিল আৰু অধ্যক্ষৰ আসনত বহি আছিল আগৰৱালা ডাঙৰীয়া। তেওঁ দেখিলে ওপৰৰ পৰা প্ৰথমতে নিজে পৰিছে নেকি, বাগৰি পৰা বুলি ভাবিছিল, কিন্তু তাৰপিছত ঘটনাক্ৰম দেখি তেওঁ বুজি উঠিল যে এয়া কোনো ধৰণৰ দুৰ্বৃত্তৰ প্ৰৱেশ ঘটিছে, আৰু তৎক্ষণাত তেওঁ সদন 2 মিনিটৰ বাবে স্থগিত কৰা বুলি ঘোষণা কৰে, আৰু ইয়াৰ মাজতেই তেওঁ কৰায়ত্ব কৰে। গতিকে এই ঘটনা নিৰাপত্তাত যে এটা খুঁত আছে, এই কথাটো তেওঁ স্বীকাৰ কৰিছে। নীলে পাঠক, মানে বেনিৱালে যেনেকাকে কৈছে যে সাংসদ বেনিৱালে কৈছে যে দুগৰাকী আছে, চাৰিগৰাকী, দুগৰাকীয়ে জঁপিয়াইছে ওপৰৰ পৰা আৰু দুগৰাকী গেলাৰীত থাকি গ'ল। এতিয়া সেই কথাটো তাত থকা মন্ত্ৰীসকলে সদৰিছে। এতিয়া কথাটো হ'ল, আমি এতিয়ালৈকে কৈছিলোঁ দুজন, এতিয়া হ'ল গ'ল চাৰিজন, বাহিৰত আছে দুজন, ছজন, সংখ্যা আৰু বাঢ়িব পাৰে, সংখ্যা আৰু বাঢ়িব পাৰে। মই ঠিক আছে, মহীশূৰৰ সাংসদজনে ভিজিটাৰ্চ পাছ এগৰাকীক দিছে, বাকী ভিজিটাৰ্চ পাছ কেইটা ক'ৰ পৰা লৈছে, কোন সাংসদৰ পৰা লৈছে, কেনেকৈ লৈছে, একেদিনৰ বাবে গোটেইকেইজনে গোটাইছে, কাৰণ বেলেগ বেলেগ সাংসদৰ পৰা সেই পাছখিনি ল'ব গোটাব লাগিব, তাৰপিছত ভিতৰলৈ আহিব লাগিব চাৰিগৰাকী, চাৰিৰ পৰা ছয়ো হ'ব পাৰে, কোনে জানে, ভিজিটাৰ্চ গেলাৰী আৰু মানুহ থাকিব পাৰে। এতিয়া তেখেতসকলৰ ফোন টেপিং চাব লাগিব, তেখেতসকলৰ কানেক্টিভিটি চাব লাগিব, ইজনে সিজনক কথা পাতিছিলে নাই সেয়া চাব লাগিব, কোনকেইজন সাংসদক তেখেতসকলে টাৰ্গেট কৰিছে সেই ভিজিটাৰ্ছ পাছ ল'বলৈ, সেই সাংসদকেইজনৰ লগত এখেতসকলৰ পৰিচয় আছিলে নাই সেয়া চাব লাগিব। নিলয়, ফোন লৈ যোৱা সম্ভৱ নহয়, বাহিৰত যদি কথা পাতিছে, বাহিৰত যদি কথা তেওঁলোকে আপাতদৃষ্টিত পূৰ্বে যি পৰিকল্পনা আছিলে, এটা সময় ঠিক কৰি লৈছিলে, 1:02 ওপৰৰ পৰা জঁপিয়াব, সেই ধৰণৰ পৰিকল্পনা কৰাৰ সম্ভাৱনা আছে, আৰু সেই অনুৰূপ ধৰণে একে সময়তে ট্ৰেন্সপৰ্ট ভৱনৰ সন্মুখত তেওঁলোকৰ দুজন সংগী, এতিয়ালৈকে প্ৰমাণ হোৱা নাই সংগী হয় নে নহয়, তদন্ত চলি আছে, সেই দুজন সংগীয়ে সেই ধৰণে কেনিষ্টাৰ ব্লো কৰাৰ সম্ভাৱনা আছে। গতিকে আপুনি যি প্ৰৱেশ পত্ৰৰ কথা কৈছে, এখন প্ৰৱেশ পত্ৰতে 4-5 জনৰ নামো সংযুক্ত হৈ আছিলে, আৰু এজনৰ নামেই আছিলে, আৰু সেই মহীশূৰৰ সাংসদজনে সেই প্ৰৱেশ পত্ৰ অনুমোদন প্ৰদান কৰিছিল। তেনেক্ষেত্ৰত আন কেইগৰাকী, আৰু যদি 3 জনে প্ৰৱেশ কৰিছে, সেই 3 জনৰ প্ৰৱেশ পত্ৰত কোনে অনুমোদন দিছিল, কোনজন সাংসদে অনুমোদন দিছিল, এই মুহূৰ্তত দিয়া ডাঙৰ কথা। সেই সাংসদসকলে
জানি শুনি অনুমোদন দিছিল নে সেই সাংসদসকলে নজানাকৈ যিধৰণে গতানুগতিকভাৱে চলি থাকে, কোনোবাই আহি চাব বিচাৰিলে তেওঁ অনুমোদন প্ৰদান কৰিলে, গতিকে সেই ধৰণে অনুমোদন দিছিল নে সেই প্ৰক্ৰিয়াটো দানি চালিয়ে কোৱা মতে যিধৰণে কেপচাৰ কৰা হ'ল এইজন ব্যক্তিক, যিধৰণে সাংসদসকলে কেপচাৰ কৰিলে, তেওঁক ধৰিব চেষ্টা কৰিছিল, এই ধৰাৰ সময়ত তেওঁৰ হাতত যিজন ওপৰৰ পৰা জুপি আছে এই ব্যক্তিজনৰ হাতৰ পৰা বা তেওঁৰ জেপৰ পৰা সেই যিখন প্ৰৱেশপত্ৰ, সেই প্ৰৱেশপত্ৰখন ওলাই পৰিল বাহিৰলৈ, বা সাংসদ কেইগৰাকী টানি উলিয়াবলৈ সক্ষম হ'ল, আৰু যিখনৰ ফটো আমি চকুৰ সন্মুখত দেখিলোঁ, মহীশূৰৰ সাংসদগৰাকীয়ে এইগৰাকীক প্ৰৱেশ পত্ৰ প্ৰদান কৰিছে বা এইগৰাকীক অনুমোদন দিছে। সাংসদ বেনিয়ালে কৈছে যদি তেখেতসকলে এখেতক ইয়াতে নধৰিলে হয় তেতিয়া টাৰ্গেট আছিলে অধ্যক্ষ, টার্গেট আসলে আর হয়তো অধ্যক্ষ ওসরলে যাওতে যাওতে তেখেতকলৰ প্রতিবাদর স্বরূপ আৰু সলনি হল, পরিবর্তন হল। এটা সকলকে ডাঙৰ প্রশ্ন, মহীশূৰৰ সাংসদ গৰাকীয়ে কি এই মুহূর্তলৈকে বক্তব্য প্রদান করা নাই? যদিহে অজানিতে তেওঁ সেই প্রবেশপত্রত অনুমোদন দিলে, সেই কথাও তেওঁ কি অবগত করা নাই, তেওঁ কোত আছে, তেওঁ কি এতিয়ালৈকে মন্তব্য দিয়া নাই, কোত গাফিলতি হল প্রবেশপত্র প্রদান করাত? কিন্তু বিভিন্ন সময়ত সিকিউরিটি যিটো প্রতিষ্ঠানে সিকিউরিটির দায়িত্ব লয় সংসদের, দিল্লি পুলিশ আছে, কিন্তু সংসদতো এক লোকসভা সেক্রেটারিয়েটতো এক এটা প্রতিষ্ঠান আছে, যেটা প্রতিষ্ঠানে সমগ্র সিকিউরিটির দায়িত্ব লয়, বিশেষকৈ সেই প্রবেশপত্র অনুমোদনের পর আরম্ভ করে প্রবেশপত্র মোহর লগা ইত্যাদি, এজন এডিশনেল সেক্রেটারির অধীনত সমগ্র নিরাপত্তার ব্যবস্থাটা পরিচালিত হয়, আর এক কোর্ডিনেশনের দিল্লি আরক্ষী আই টি বি পি বা সি আর পি এফর সহ কোর্ডিনেশন করে সমগ্র সিকিউরিটির ব্যবস্থাটা চোয়া চিতা করে, তেনে ক্ষেত্রে এডিশনেল সিকিউরিটিগারও দায়িত্ব আছিলে, বা সেই সাংসদগৰাকীয়ে কোনো ধৰণৰ এক পৰীক্ষা নকৰাকৈ তেওঁ অজানিতে বা তেওঁ যিসকল ব্যক্তিৰ সৈতে পৰিচয় নাই তেনেসকল ব্যক্তিক প্ৰৱেশ পত্ৰ প্ৰদানত অনুমোদন প্ৰদান কৰিলে, গতিকে এইবোৰ কথা আহি পৰে। কিন্তু মহীশূৰৰ সাংসদজন এতিয়ালৈকে কিয় মন্তব্য কৰা নাই সেয়া এক ডাঙৰ কথা। 4 বজাত অল পাৰ্টি সৰ্বদলীয় বৈঠক এখন আহ্বান জনাইছে অধ্যক্ষগৰাকীয়ে, ওম বিৰলাৰ নেতৃত্বত বৈঠক হ'ব, পৰৱৰ্তী সময়ত চাগে আৰু ছিকিউৰিটি ব্যৱস্থা আৰু জটিল কৰি তোলা হ'ব, দৰ্শনাৰ্থী প্ৰৱেশত বাধাৰ সৃষ্টি কৰা হ'ব, বা যি ভিজিটৰ্ছ গেলেৰী দৰ্শনাৰ্থীৰ কাৰণে যি গেলেৰী নিৰ্মাণ কৰা হৈছে সেই দৰ্শনাৰ্থী গেলেৰীলৈ যাবলগীয়া হলে অন্য কিছু ব্যৱস্থাৰ মাজেৰে যাবলগীয়া হ'ব, বা যিসকল ব্যক্তি দৰ্শনাৰ্থী হিচাপে সংসদৰ ভ্ৰমণ প্ৰৱেশ কৰিব তেওঁলোকৰ কাৰণে ৰাষ্ট্ৰ উপমুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাডনাৱিছে কৈছে যে ডিজিপিৰ লগত তেখেতে কথা পাতিছে, আৰু লাতুৰৰ যিগৰাকী যুৱকৰ কথা কৈছোঁ বাহিৰৰ পৰা প্ৰতিবাদ কৰিছিলে, সেই লাতুৰৰ যুৱকীগৰাকী হিচাৰৰ চ' সেই যুৱকক বিচাৰি উলিওৱা, যুৱকৰ ঘৰ বিচাৰি উলিওৱা, ক'ৰ পৰা আহিছে, কি কথা বাৰ্তা, সেই গোটেইখিনি তেখেতে অৰ্ডাৰ দিছে, ডিজিপি ইতিমধ্যে অৰ্ডাৰ দিছে যে সেই যুৱকজনক বিচাৰি উলিওৱা, তেখেতৰ ঘৰ দুৱাৰ বিচাৰি উলিওৱা। চ' মহাৰাষ্ট্ৰ গভৰ্ণমেণ্টে ছাপোৰ্ট দি এতিয়া অনুসন্ধান আৰম্ভ কৰিছে। দ্বিতীয় কথাটো হ'ল দিল্লীৰ চি পি এই মুহূৰ্তত সদনৰ পৰিসৰৰ পৰা ওলাই গৈছে, তেখেত সম্ভৱতঃ গধূলিলৈ এটা প্ৰেছ কনফাৰেঞ্চ দিব যে এই দুজন যিকেইজনক আটক কৰিছে, তেখেতৰ লগৰ পৰা কি তথ্য পাইছে, গোটেইটো এটা এটেক আছিলে নে এটা প্ৰতিবাদ আছিলে, আৰু প্ৰতিবাদ যদি আছিলে কিয় প্ৰতিবাদ আহিছিলে, বাহিৰৰ শক্তিৰে হয়, বহু প্ৰশ্ন আছে, বাহিৰৰ শক্তিৰে পৰিচালিত হৈছে নেকি, পৰাগে যি ধৰণে ক'লে পন্দুনৰ এংগলটো, হয় সেই ধৰণে বাহিৰা শক্তি যিয়ে বিভিন্ন সময়ত ভাৰতবৰ্ষক ভাবুকি দি থাকে বা ভাৰতবৰ্ষৰ আৰ্ট বিৰোধী কাম কাজত লিপ্ত হয় তেওঁলোকৰ দ্বাৰা পৰিচালিত হৈছে নেকি, বা দিল্লীলৈ তেওঁলোক কেতিয়া আহিছিলে, দিল্লীলৈ তেওঁলোক কেতিয়া আহিছিল, 4জন ব্যক্তিয়ে ইজনে আনজনৰ সৈতে কেনেকৈ আলোচনাত মিলিত হৈছিলে, বা এই পৰিকল্পনাটো কাৰ আছিলে, বা ৰেকি কৰিবলৈ তেওঁলোক ইয়াৰ পূৰ্বে কেতিয়া দিল্লীলৈ আহিছিল, এনেবোৰ প্ৰশ্ন উত্থাপন হ'ব। মই পুনৰ কৈছোঁ, যদি সন্ত্ৰাসবাদী সংগঠনৰ সৈতে তেওঁলোক জড়িত নহয়, তেওঁলোকৰ ব্ৰেইন ৱাছ হোৱা নাই। আৰু এটা কথা, আজি 13 ডিচেম্বৰ, আজি পাৰ্লিয়ামেণ্ট এটেকৰ 22nd এনিভাৰ্চাৰী হয়, আজি কিন্তু দুই ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ শপত গ্ৰহণো আছে, হয়, আৰু প্ৰধানমন্ত্ৰীগৰাকী তাত আছেগৈ, দুটা ৰাজ্যৰ মুখ্যমন্ত্ৰী বিজেপি শাসিত দুজন দুখন ৰাজ্যৰ মুখ্যমন্ত্ৰী শপত গ্ৰহণ তেখেতত গৈ আছেগৈ, তেনে এটা দুটা গুৰুত্বপূৰ্ণ দিশ আছে। এটা হ'ল যে বিজেপিৰ দুখন ৰাজ্যত আজি প্ৰধানমন্ত্ৰী তাত গৈ শপত গ্ৰহণ যি অনুষ্ঠান আছে তাত তেখেত আছে, আৰু দ্বিতীয় হ'ল 22nd এনিভাৰ্চাৰী অফ পাৰ্লিয়ামেণ্ট এটেক। সেই দুটা বস্তু হয়তো মাইণ্ডত ৰাখিয়ে, মগজুত ৰাখিয়ে এই গোটেই পৰিকল্পনাটো আজিৰ দিনটোত আজিৰ সময়টোত কৰা হৈছে। হয়, তেনেকুৱা এটা গুৰুত্বপূৰ্ণ কথা, দুইটা পক্ষৰ যোগসূত্ৰ ওলাইছে, একেটা বিষয়তে দুইজনকে, 4জনকে মুঠতে লোৱা হৈছে, দুজন যি বাহিৰত আছিল সংসদৰ বাহিৰত আৰু দুজন ভিতৰত আছিলে, গতিকে দুইটা পক্ষৰ যোগসূত্ৰ আছে, এই কথাটো প্ৰাথমিকভাৱে এটা ধাৰণা কৰিছে, আৰক্ষীয়ে হয়তো কিবা তথ্য পাইছে, কাৰণ ওম বিৰলা তেওঁ লোকসভাত অৱগত কৰিলে যে দুজন ভিতৰৰ পৰা দুজন বাহিৰৰ পৰা এই গোচৰ সংসদ ভৱনৰ ভিতৰত এই ঘটনা সংক্ৰান্তত আটক কৰা হৈছে,
গতিকে বাক্যটো যদি অসমীয়াত অনুবাদ কৰোঁ তেনেহ'লে দুজন সদনৰ ভিতৰৰ পৰা দুজন সদনৰ বাহিৰৰ পৰা সংসদত সংঘটিত এই ঘটনা সন্দৰ্ভত তেওঁলোকক আটক কৰা হৈছে। এইটো যদি কোট আনকোট আমাৰ স্পীকাৰৰ বক্তব্য। আনহাতে গুৰু পটৱন্ত সিং পান্নু তেওঁৰ বিষয়ে স্পীকাৰে কৈছে, অধ্যক্ষই কৈছে যে ওম বিৰলাই যে এই মুহূৰ্তত এই কথাটো সদনৰ ভিতৰত আলোচনা কৰাটো উচিত নহ'ব। এই দুটা বিষয়ত ক'লে চাৰি বজাত তেওঁ সকলোকে মাতিছে। বিতং এটা যি তদন্ত কৰি সকলো বিৰোধী দলপতি সদনৰ যিসকল নেতা আছে বিভিন্ন দলৰ তেওঁলোকক এই সমগ্ৰ ঘটনাটো তেওঁ বৰ্ণনা কৰিব তেওঁ জনাইছে। আমি সেইদিয়া সকলো খবৰ দি থাকিম, কিন্তু এই মুহূৰ্তত লৈছোঁ এটা চমু বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। বিৰতিৰ পিছত স্বাগতম জনাইছোঁ। সদনত আজি এক নিৰাপত্তা বিঘ্নিত হোৱাৰ বৃহৎ ঘটনা আৰু ইয়াৰ পিছতে দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এই মুহূৰ্তত মোৰ সৈতে নিলয় ভট্টাচাৰ্য আৰু পাৰ্থজ্যোতি বৰা দুয়োজন সংযুক্ত হৈ আছে, জ্যেষ্ঠ সাংবাদিক, আৰু আমি চৰ্চা কৰি আছোঁ এই ঘটনা। দুজন যুৱকে প্ৰৱেশ কৰিছিল সদনৰ মজিয়াত, এজনে ভিজিটৰ্ছ গেলেৰীৰ পৰা, দৰ্শকৰ যি গেলেৰী আছে তাৰ পৰা তেওঁ জঁপিয়াই প্ৰৱেশ কৰিছিল, আৰু আনজনে কোনো এখন দুৱাৰেৰে প্ৰৱেশ কৰাইছে বুলি, প্ৰৱেশদ্বাৰেৰে সোমাইছে বুলি ধাৰণা কৰা হৈছে। আনহাতে সদনৰ সন্মুখত দুজন ব্যক্তি, এগৰাকী যুৱতী আৰু এজন যুৱক, তেওঁলোকক এনেদৰে প্ৰতিবাদ কৰিছিল। চাৰিজনক মুঠতে আটক কৰা হৈছে আৰু এই সমগ্ৰ ঘটনা, তেওঁলোকৰ হাতত কিছু ৰাসায়নিক ধোঁৱা ওলোৱা সামগ্ৰী আছিলে, তেওঁলোকৰ হাতত স্মগ গান আছিলে বাহিৰত থকা দুজনৰ, ভিতৰত প্ৰৱেশ কৰাজনে জোতাৰ ভিতৰত লুকুৱাই নিছিল কিছু ৰাসায়নিক সামগ্ৰী যিসমূহৰ সহায়ত তেওঁ এই যি ধোঁৱা বিষাক্ত গেছ তেওঁ নিক্ষেপ কৰে তেওঁক ধৰিবলৈ যোৱা সাংসদসকলৰ ওচৰলৈ। অসমৰ সাংসদ দিলীপ শইকীয়া তেওঁ চেষ্টা কৰিছিল, তেওঁ সামান্য পৰিমাণে এটা আঙুলিত আঘাত পাইছিলে, তেনেই সামান্য আঘাত পোৱা বুলি তেওঁ ইতিমধ্যেই জনাইছে। কিন্তু সাংসদসকলে অতি সাহসিকতাৰে তেওঁৰ হাতত মাৰণাস্ত্ৰ আছে নেকি, প্ৰাণঘাতী কিবা সামগ্ৰী আছে নেকি সেয়া বিবেচনা নকৰাকৈ খেদি খেদি ধৰি তেওঁক নিৰাপত্তাৰক্ষীক চমজাই দিয়ে। আৰু এই মুহূৰ্তত মই এই ঘটনাৰ অন্যতম এজন প্ৰত্যক্ষদৰ্শী, যি সাংসদ, যি খেদি গৈছিল দিলীপ শইকীয়া আৰু বেনিৱাল সাংসদৰ বক্তব্য মই আগবঢ়াইছোঁ। जॉइन बाय मिस्टर बेनीवाल। बेनीवाल जी, पार्लियामेंट में क्या हुआ, क्या क्या देखा? देखिए, जब शून्यकाल चल रहा था उस वक्त मेरा बोलने का नंबर था और पीछे से कुछ सांसद पीछे की ओर देख के चिल्ला रहे थे, तो मैंने देखा कि एक व्यक्ति उससे बिस्तर जल्दी से नीचे लटक रहा था, दूसरा कूद के और सांसदों के बीच चेयर पे मतलब कूदता आगे की ओर बैठ रहा था, चिल्लाता हुआ, और मैं आगे की ओर था और मैं पीछे गया, उस लड़के को मैंने रोका, दबोच लिया उसको। और दूसरा लड़का था, उसके हाथ में कोई स्प्रे टाइप का स्प्रे करा था, जब इस लड़के को दबोचा तो उसके बाद दबोच के जब उसको ले जा रहे थे और भी सांसद आ गए, शिक्षक हमें बाद में आ गए थे, तो इसने कुछ स्प्रे मुझे जुराब और जूते से निकाल के स्प्रे किया। जो पहला लड़का था, पहला लड़का था, और वो बहुत एक्टिव स्मार्ट लड़का था जो काबू में नहीं आ रहा था, उसको काबू में नहीं किया था। अच्छा, उस वक्त राजनाथ सिंह जी भी अंदर थे, चेयर पर राजेंद्र अग्रवाल जी थे जी, और अगर वो जहरीली गैस लाते तो निश्चित रूप से बहुत बड़ा हादसा हो सकता था। ये देश की सुरक्षा के लिए बड़ी चुनौती है, इतने करोड़ों अरबों रुपए खर्च जी, नई पार्लियामेंट बना के अगर हम यहीं सुरक्षित नहीं है जी। आज से 23 साल पहले जिस तरह पार्लियामेंट पर अटैक हुआ, हमारे बहुत से लोगों ने शहादत दी देश के लिए, नेताओं के लिए, देश का मान बचाया, आज उसी 13 तारीख को चुनते हैं, उन्होंने प्रोटेस्ट किया है, निश्चित रूप से इसके पीछे कोई न कोई षड्यंत्र की बू आ रही है, और ये कोई कह रहा है भाजपा सांसद की सिफारिश है, जिसकी सिफारिश जांच होने के लिए जवाब देना चाहिए। ऐसी घटनाओं की पुनरावृत्ति नहीं, और इसमें कहीं कितना ही बड़ा व्यक्ति इन्वॉल्व हो, जिसकी रही है उसके खिलाफ कड़ी कार्रवाई हो रही है, उसमें बहुत बड़ा हड़कंप। बेनीवाल जी, आपको नहीं पकड़ पाते उसको, तो चेयर तक पहुंच जाता आराम से, आराम से मेरे आगे तो खाली था ना पूरा, सीधा चला ही जाता वो, तो आपने तो बड़ी हिम्मत दिखाई पकड़ने की, कुछ भी हो सकता था उसके पास, कोई नहीं, जीवन है अपना, अपना धर्म है। तो जब आपने पकड़ा तब उसने जूते से वो निकाला है? हाँ नहीं, पकड़ के उसको जो पटक लिया ना जी, उसके बाद जब उसको घसीट के ले जा रहे तब उसने निकाला था। अच्छा, तब वो स्प्रे निकला, नहीं किया था उसके जूते में मुझे, हम अच्छा चेक कर लेते तो नहीं निकाल पाता, लेकिन उसको फिर थोड़ा ठीक किया वहाँ। तो शुरू में क्या लगा आपको कि कोई ऐसे गिर गया है गलती से कि? ना ना, वो तो चिल्लाते हुए आ रहे थे ना, एक लेडी और एक लड़का और था उसके साथ। अच्छा, ऊपर दो और दो ये थे, चार लोग थे, चार, दो कूदे और दो ऊपर ही रहे, दो ऊपर थे। अच्छा,
जी जी। तो दूसरा लड़का जो बाद में पकड़ा गया, जो दूसरा दो कूदे दूसरे को पीछे और एमपी ने पकड़ लिया ना बाद में जी, इसको जी। जैसे ये इनका बॉस था, इसको मैंने पकड़ा, ये बॉस था मतलब तो ये गिर गया जी, इसको पटक लिया तो दूसरे वाला सरेंडर हो गया, फिर वो इस पे करने लग गया जी, उसको भी दबोच लिया। बहुत ज्यादा अंदर धुआं फैल गया था, उसके से काफी परेशान, घबराहट भी हुई थी सांसद में, हड़कंप मच गया, हर कोई, वहाँ कई महिला सांसद थी, हर कोई ये देख रहा था कि ये घटना कैसे हो गई जी, लोनी में। अब जब भी कोई सांसद बोलेगा पार्लियामेंट में तो बेनीवाल जी बीजेपी सांसद और गोबामारी धरी समग्र घटना बर्णना दी है, समय चार সদনৰ গেলাৰী দুজন আছিলে, এগৰাকী মহিলা এজন যুৱক আৰু দুজনে প্ৰৱেশ কৰিছিল, দুজন যুৱক সেই তথ্য দিছে নীলয় আৰু পাৰ্থ। হয় পাৰ্থ, পৰাগ আৰু পাৰ্থ, যে নীলম গৰাকী যি মহিলাৰ কথা কৈ আছো, যি এই পৰিবহণ ভৱনৰ সন্মুখত প্ৰতিবাদ কৰিছিলে, সেই নীলম হিচাৰ, হাৰিয়ানা হিচাৰমূলৰ মহিলা, সেই মহিলাগৰাকী ছাত্ৰ, সেইগৰাকী যেতিয়া ধৰি লৈ যোৱা হৈছিল, আমি ভিডিঅ'টো অলপ দিন পিছত আমি দেখুৱাম আমাৰ দৰ্শকক, সে তেখেতে তেতিয়া কৈছিলে যে মই প্ৰতিবাদ কৰিব আহিছোঁ, মোৰ লগত কোনো ৰাজনৈতিক, মোৰ লগত কোনো কানেকশ্যন নাই, মই এগৰাকী ষ্টুডেণ্ট, আৰু যিধৰণে পুলিচে আমাক প্ৰতিবাদ কৰিলে মাৰে, যিধৰণে আমাক বাছত উঠাই লৈ যায়, যিধৰণে প্ৰতিবাদ ৰুদ্ধ কৰিব চেষ্টা কৰে, তাৰ প্ৰতিবাদত মই ইয়াত আহিছোঁ, আৰু সেইবাবেই মই আহি কেনিষ্টাৰৰ পৰা আজি এই হালধীয়া গেছ নিৰ্গত কৰি মই প্ৰতিবাদ কৰিছোঁ। এতিয়া তেখেতে কোৱা সেই বক্তব্য, এতিয়া সেই বক্তব্য কিমান গ্ৰহণযোগ্য, সেয়া কথা, যে এইখিনি কৰিবলৈকে হিচাৰৰ পৰা ইয়ালৈকে আহিছেনে, আহি পেলাই প্ৰতিবাদ কৰিছে, প্ৰতিবাদৰ বহুতো প্লেকাৰ্ড আছে, প্লেকাৰ্ড লৈ থাকিব পাৰিলে হয়, আৰু তেখেতে সেই মহিলাগৰাকীয়ে বাহিৰত প্ৰতিবাদ কৰি থকাৰ সময়তেই সেই ভিতৰত সেই প্ৰতিবাদ হ'ব পাৰিলে হয়নে, আৰু প্ৰথমতে দুগৰাকী মানুহ, দুজন ব্যক্তি বুলি কোৱা হৈছিল, তাৰপিছত বেনিৱাল জীয়ে যেনেকৈ ক'লে, বেনিৱাল ডাঙৰীয়ে, যে ওপৰতো আৰু দুজন আছে, তাৰ ভিতৰত এগৰাকী মহিলা আছিল, জঁপিয়াইছে, জঁপিয়াই পেলাই স্পীকাৰৰ আসনলৈ তেখেতে এই প্ৰথমগৰাকী ব্যক্তিয়ে, প্ৰথমগৰাকী ব্যক্তি বেনিৱালৰ মতে লিডাৰ, সেই গোটেই গেংটোৰ লিডাৰ, এতিয়া লিডাৰগৰাকী কোন, কি, কিহৰ কাৰণে আহিছে, সেইটো এটা ডাঙৰ বস্তু, কিন্তু কথাটো হ'ল যে খুৰুঙা তেখেতে যে কৈছে যে ইমান টকা খৰচ কৰি চেণ্ট্ৰেল ভিষ্টাৰ ভিতৰতে যদি সাংসদসকল যদি সুৰক্ষিত নহয়, এনেকুৱা এটা ব্যৱস্থাৰ মাজত যদি সুৰক্ষিত নহয়, আৰু এনেকুৱা এটা ব্যৱস্থাৰ মাজত যদি নিজৰ সুৰক্ষা নিজেই কৰিবলগীয়া হয়, তেন্তে ডাঙৰ চিকিউৰিটি নিলয় মন কৰিব, ভাৰতবৰ্ষৰ বা সমগ্ৰ এছিয়াৰ এটা অন্যতম নিৰাপদ স্থান এই সংসদ ভৱনটো, মন কৰিব বেনিৱাল, সাংসদ বেনিৱালে কৈছে এই ব্যক্তিজনক যদি আগভেটি নধৰিলে হয়, ব্যক্তিজন স্পীকাৰৰ সমুখ পালে হয়, স্পীকাৰৰ সমুখ মানে এই অংশ হৈছে স্পীকাৰৰ সেই ডেস্কখন, যিখন যথেষ্ট উচ্চতা, পুৰণি যিটো সাংসদ ভৱন আছিল, সাংসদ ভৱনৰ স্পীকাৰ যি স্থানত বহিছিলে, অধ্যক্ষগৰাকী যি স্থানত বহিছিলে, সেই স্থানৰ উচ্চতা কম আছিল, কিন্তু এইবাৰ সেই স্থানৰ উচ্চতা বৃদ্ধি কৰা হৈছে যাতে সাংসদসকলে কাগজ দলিয়াই দিব নোৱাৰে বা অন্যান্য সামগ্ৰী প্ৰতিবাদ সাব্যস্ত কৰাৰ নামত দলিয়াই দিব নোৱাৰে। এয়া হৈছে ৱেলত বিভিন্ন বিষয়াসমূহ বহি থাকে, লোকসভা ছেক্ৰেটেৰিয়েটৰ বিভিন্ন বিষয়াসমূহ বহি থাকে, যিসকল জড়িত হয় সমগ্ৰ এই কাৰ্যক্ৰমণিকা পৰিচালিত কৰাত। এক বজাত এই ঘটনা ঘটিছিল, গেলেৰী, তাৰপিছত চাৰিওদিশে তিনিওদিশে গেলেৰী আছে, যিসমূহ গেলেৰীৰ পৰা দৰ্শনাৰ্থীসকলে এই কাৰ্যক্ৰমণিকা তেওঁলোকে চাব পাৰে, আৰু বিশেষ কিছুমান গেলেৰী আছে, যিসমূহ গেলেৰী সাংবাদিকৰ কাৰণে বিশেষ কিছুমান পাছ ইছ্যু হয়, তেওঁলোকেও কাৰ্যক্ৰমণিকা চাই থাকিব পাৰে, আৰু যি ঘটিলে সেয়া নোট কৰি তেওঁলোকে পিছত ৰিপৰ্ট কৰিব পাৰে বা কপি ফাইল কৰিব পাৰে, সেই ধৰণৰে ব্যৱস্থা। এতিয়া প্ৰথম এটা কথা স্পষ্ট হৈছে, দুইগৰাকীয়ে জঁপিয়াইছে, এক প্ৰকাৰ ভাষ্যসমূহৰ পৰা প্ৰত্যক্ষদৰ্শী সাংসদসকলৰ পৰা এটা কথা প্ৰতীয়মান হৈছে, দুইগৰাকী ব্যক্তি গেলেৰীৰ পৰা জঁপিয়াইছিল, অৰ্থাৎ সেই দুগৰাকী ব্যক্তিয়ে গেলেৰীত প্ৰৱেশ কৰাৰ অনুমতি পাইছিলে দৰ্শনাৰ্থী হিচাপে, গতিকে প্ৰত্যক্ষভাৱে তেওঁলোকে লোকসভাৰ মজিয়াত প্ৰৱেশ কৰা নাছিলে, আৰু গেলেৰীত প্ৰৱেশ পাবলৈ তেওঁলোকে কোনোবা সাংসদক ব্যৱহাৰ কৰিছিল, সাংসদৰ অনুমোদন ক্ৰমে ৰেফাৰেঞ্চ লৈ তেওঁলোকে প্ৰৱেশ পত্ৰ প্ৰস্তুত কৰিছিল, আৰু প্ৰথমজন ব্যক্তিয়ে যিজনে সেই কেনিষ্টাৰটো বিস্ফোৰণ কৰাইছিল, তেওঁ জোতাত ইম্প্ৰভাইজ তেনেধৰণৰ কেনিষ্টাৰ এটা ভৰাই লৈছিলে, জোতাযোৰ ইতিমধ্যে উদ্ধাৰ হৈছে আৰু জোতাৰ ফটো আমি দৰ্শকক দেখুৱাবলৈ সক্ষম হ'লোঁ, সেই জোতাৰ ভিতৰতে তেওঁ সেই কেনিষ্টাৰ ভৰাই লৈছিলে, আৰু মন কৰিব ইয়াত আমি দেখাই পাইছোঁ, তেওঁ এটা হাতেৰে বাওঁ ভৰিৰ জোতাপাত খুলি লৈছে, আৰু জোতাপাত খুলি জোতাপাতত হাত সুমুৱাই তেওঁ সেই ইম্প্ৰভাইজ কেনিষ্টাৰটো উলিয়াবলৈ চেষ্টা কৰিছিল, তাৰ স্প্ৰে কৰিছে, আৰু বাহিৰত সংসদ ভৱনৰ পৰা 1 কিলোমিটাৰ নিলগত পি টি আই বিল্ডিঙৰ সমীপৰ যি ট্ৰেন্সপৰ্ট ভৱনত আন দুগৰাকীয়ে অনুৰূপ ধৰণেই কেনিষ্টাৰ ব্ল' কৰি গুৰুত্বপূৰ্ণ বিষয় আছে। অসমৰ বিজেপি, ৰাজ্যিক বিজেপিৰ মহিলা মৰ্চাৰ সভানেত্ৰী আঙুলতা ডেকাক অপসাৰণ কৰি নতুন নিযুক্তি দিয়া হৈছে, আৰু কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ 4 বজাৰ বুলেটিন, কিন্তু তাৰ প্ৰাক মুহূৰ্তত মই বিদায় লৈছো।
ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সন্মান স্ট্রং মানে মাইথ অ্যান্ড স্টিল।